এবাৰ নাৰদে ভগৱান বিষ্ণুক সুধিলে, হে নাৰায়ণ, মোৰ মনত এটা প্ৰশ্ন আছিল। তেতিয়া ভগৱান বিষ্ণুৱে ক'লে, কোৱা নাৰদ, কি প্ৰশ্ন? তেতিয়া নাৰদে ক'লে, প্ৰভু, মই আজি কেইদিনমান আগতে পৃথিৱীৰ পৰিভ্ৰমণ কৰি আহিছোঁ, কিন্তু মোৰ বৰ দুখ লাগিছে। তেতিয়া ভগৱান বিষ্ণুৱে ক'লে, কিয় নাৰদ? তেতিয়া নাৰদে ক'লে, প্ৰভু, মৃত্যুলোকত অৰ্থাৎ পৃথিৱীত বৃদ্ধ মানুহৰ কোনো আদৰ নাইকিয়া হৈছে, তেওঁলোক যেন অসহায় হৈ পৰিছে। আনৰ কথাটো বাদেই দিয়ক, আনকি নিজৰ সন্তানেও নিজৰ পিতৃ মাতৃক বৰ অসহায় অৱস্থাত ৰাখিছে। পিতৃ মাতৃয়ে নিজৰ ঘৰ দুৱাৰ এৰি বৃদ্ধাশ্ৰমত থাকিবলগীয়া হৈছে। বহুতো জ্ঞানী ব্যক্তিয়েও এনে কৰ্ম কৰিছে। বৃদ্ধা পিতৃ মাতৃ যেন সন্তানৰ বাবে বোজা হৈ পৰিছে। কিছুমানে নিজৰ কৰ্মসংস্থানৰ বাবে পিতৃ মাতৃক ঘৰতে এৰি বিদেশত থাকিছে। বৃদ্ধ পিতৃ মাতৃসকল বৰ কষ্টত আছে প্ৰভু। সেয়েহে মোৰ প্ৰশ্নটো হ'ল যে সন্তানে বৃদ্ধ বয়সত পিতৃ মাতৃক কিয় এৰি যায় বা ত্যাগ কৰে? নাৰদৰ প্ৰশ্নটো শুনি ভগৱান বিষ্ণুৱে ক'লে, হে নাৰদ, এই প্ৰশ্নটোৰ উত্তৰ পাবলৈ তুমি এই কাহিনীটো শুনিব লাগিব। এইদৰে ভগৱান বিষ্ণুৱে কাহিনীটো কোৱা আৰম্ভ কৰিলে। নমস্কাৰ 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 প্ৰিয় দৰ্শক, মোৰ ইউটিউব চেনেল মটিভেটৰ নিৰঞ্জনলৈ মই নিৰঞ্জন শৰ্মাই আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি এটি বিশেষ বিশেষ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ভিডিঅ'টো আধৰুৱা নকৰিব, কাৰণ আজিৰ ভিডিঅ'টোৰ যোগেদি আপুনি বুজিবলৈ সক্ষম হ'ব আজিৰ সমাজৰ এটি ডাঙৰ সমস্যাৰ বিষয়ে, যিটো সমস্যাই ইতিমধ্যে বহুতো বৃদ্ধাশ্ৰমৰ জন্ম দিছে। বুঢ়া বয়সত সন্তানে নিজৰ পিতৃ মাতৃক এৰি থৈ যায় বা ত্যাগ কৰে, কিন্তু সকলোৱে পাহৰি যায় যে সেই সকলো এদিন বুঢ়া হ'বই। যি আজি বালক বা শিশু হৈ আছে, তেওঁ কাইলৈ যুৱক হ'ব, পৰহিলৈ ডেকা হ'ব, আৰু এদিন বাৰ্ধক্য স্বীকাৰ কৰিবই লাগিব। আপুনি যিয়েই নকৰক কিয়, বুঢ়া হোৱাৰ পৰা আপোনাক কোনেও ৰক্ষা কৰিব নোৱাৰে। এনেকুৱা নহয় যে কোনো ব্যক্তি যদি অধিক ধনী হয়, তেওঁৰ যথেষ্ট ধন সম্পত্তি টকা পইচা আছে, আৰু তেওঁ বাৰ্ধক্যক অলপ পইচা পাতি দি ৰখাই থ'ব, এয়া কেতিয়াও হ'ব নোৱাৰে। বা এনেকুৱাও হ'ব নোৱাৰে যে কোনো ব্যক্তি অধিক বলৱান, তেওঁক সকলোৱে ভয় কৰে, গতিকে বাৰ্ধক্যও তেওঁক ভয় কৰিব। কোনো ধনী ব্যক্তিয়েই হওক বা বলি ব্যক্তিয়েই হওক বা গুণী জ্ঞানী ব্যক্তিয়েই হওক, বাৰ্ধক্যৰ আগত সকলো অসাৰ, সকলো মিছা। যেতিয়া বাৰ্ধক্যই লগ দিব, তেতিয়া কোনেও একো কৰিব নোৱাৰিব। সেয়েহে এই ভিডিঅ'টোৰ যোগেদি কোৱা কথাখিনি জনাৰ অতি প্ৰয়োজন। ডেকা বুঢ়া সকলোৱে জনা উচিত যে বুঢ়া বয়সত সন্তানে কিয় পিতৃ মাতৃক এৰি থৈ যায় বা ত্যাগ কৰে। গতিকে আপোনালোকলৈ মোৰ অনুৰোধ, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, যাতে এই সমস্যাটো সমাধানৰ এক বাৰ্তা পঠিয়াব পাৰোঁ। আৰু আপুনি যদি মোৰ চেনেলটোত নতুনকৈ আহিছে, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব, যাতে আপোনালোকে মোৰ নতুন নতুন জ্ঞানবৰ্ধক ভিডিঅ'ৰ খবৰ পাই থাকে। আহক এতিয়া কাহিনীটোলৈ আগবাঢ়ো। এসময়ত এখন জংগলত এজোপা বটগছ আছিল। সেই বটগছজোপা বিভিন্ন পক্ষী বা চৰাইৰ নিবাসস্থল আছিল। প্ৰায় হাজাৰৰ ওপৰত পক্ষীয়ে সদায় সেই গছজোপাত পৰি কল কলাই থাকে, বা এনেকৈও ক'ব পাৰি যে সেই বটগছজোপাত সেই জংগলৰ সকলো পক্ষী সদায় জিৰণি ল'বলৈ আহে। কিছুমান চৰাইৰ বাবে সেই গছজোপাই সিহঁতৰ ঘৰ। সেই গছজোপাত থাকি সিহঁতে অপাৰ আনন্দ পায়। কোৱা হয় যে যেতিয়া কোনো প্ৰাণীয়ে কোনো এটা স্থানত দীঘলীয়া সময়ৰ বাবে থাকিবলৈ লয়, তেতিয়া সেই স্থানৰ প্ৰতি প্ৰাণীৰ মোহভাৱ উৎপন্ন হয়। এইদৰে সেই বটগছজোপাত থকা চৰাইজাকৰো গছজোপাৰ প্ৰতি মোহ উৎপন্ন হৈছিল। এনেদৰে জংগলৰ সকলো চৰাই চিৰিকটিয়ে বৰ আনন্দত দিন পাৰ কৰিছিল। এদিনৰ কথা, জংগলৰ সকলো গছ গছনি শুকাই যাবলৈ ধৰিলে, কাৰণ বহুত দিনৰ পৰা তাত বৰষুণ হোৱা নাছিল। সেই বটগছজোপাও পানীৰ অভাৱত শুকাবলৈ আৰম্ভ কৰিছিল। এনে দৃশ্য দেখি সকলো পক্ষী বা চৰাই তাৰ পৰা বিদায় লোৱা আৰম্ভ কৰিলে। যেতিয়া বটগছজোপা সম্পূৰ্ণৰূপে শুকালে, তেতিয়া তাৰ সকলো পাত সৰিবলৈ আৰম্ভ কৰিলে আৰু ডালবোৰো ভাঙিবলৈ আৰম্ভ কৰিলে। সেয়েহে তাত বাঁহ সাজি থকা সকলো চৰাই কোনো অন্য স্থানলৈ গুচি গ'ল। কেৱল এটা বুঢ়া শগুন সেই গছজোপাত থাকি গ'ল। বুঢ়া শগুনটোৱে দেখিলে যে এটা এটাকৈ সকলো চৰাই তাৰ পৰা গুচি গৈছে। কেইজনীমান চৰাইয়ে বুঢ়া শগুনটোকো তাৰ পৰা গুচি যাবলৈ ক'লে, কিন্তু শগুনটোৱে সিহঁতৰ কথা নুশুনিলে আৰু তাৰ পৰা গুচি নগ'ল।
আৰু মনতে ভাবিলে যে এই বটগছজোপাতেই মোৰ জন্ম, এই গছজোপাতে খেলি খেলি মই ডাঙৰ হৈছোঁ, এই গছজোপাই মোক জীৱনত সকলো সুখ দিছে। আজি যেতিয়া এই গছজোপাৰ ওপৰত বিপদ আহি পৰিছে, এনে পৰিস্থিতিত মই এই গছজোপাক অকলে এৰি কেনেকৈ গুচি যাওঁ? এই গছজোপাই মোক ডাঙৰ দীঘল কৰিছে, পালন পোষণ কৰিছে, মই মৰি গ'লেও এই গছজোপাক কেতিয়াও এৰি থৈ নাযাওঁ। বুঢ়া শগুনটোৱে কলৈকো নগৈ মৃত্যুলৈকে সেই বটগছজোপাতে থকাৰ শপত ল'লে। কিছুদিন যোৱাৰ পিছত সেই গছজোপা একেবাৰে জহি খহি গ'ল, তথাপি বুঢ়া শগুনটো তাৰ পৰা গুচি নগ'ল। দিনত ইফাল সিফাল কৰি শগুনটোৱে কিবাকৈ নিজৰ ভোজনৰ ব্যৱস্থা কৰে আৰু ৰাতি হ'লে পুনৰ সেই ভগা গছজোপাতে বহি জিৰণি লয়। এইদৰে কিছুদিন পাৰ হ'ল। যিবিলাক চৰায়ে সেই গছজোপা এৰি আন স্থানলৈ গুচি গৈছিল, সেই চৰাইখিনিয়ে ভাবিলে যে বুঢ়া শগুন ককা এতিয়াও সেই গছজোপাতে বহি থাকে, গতিকে আমি এবাৰ তেওঁৰ ওচৰলৈ যাওঁ আৰু তেওঁক বুজাই বঢ়াই আমাৰ ওচৰলৈ লৈ আহোঁ। এনেকৈ ভাবিয়েই কেইজনীমান চৰাই বুঢ়া শগুনটোৰ ওচৰলৈ গ'ল। বুঢ়া শগুনৰ ওচৰ পাই সিহঁতে ক'লে, হে শগুন ককা, এই বটগছজোপা এতিয়া সেই আগৰ বটগছজোপা হৈ থকা নাই, এই গছজোপা শুকাই শুকাই মৰি গৈছে, গতিকে মৰা গছ এজোপাৰ লগত থাকি নিজকে মৰাটো কোন বুদ্ধিমানৰ কাম? এই গছজোপা একেবাৰে জহি খহি গৈছে, কোনোবা এদিন বতাহত উঘালি পৰিব, তেতিয়া আপুনি কলৈ যাব? জ্ঞানী লোকে কৈছে যে শত্ৰু, ঋণ, ৰোগ, অগ্নি এই চাৰিওটাকে সময় থাকোঁতেই দবাই ৰাখিব লাগে। যিয়ে ইয়াৰ কোনো সমাধান নকৰে তেওঁ অকালতে মৃত্যুবৰণ কৰে। ঠিক সেইদৰে আপুনিও এই গছজোপা ত্যাগ কৰি কোনো এক উত্তম স্থানত নিজৰ নিবাস বনাই লোৱা উচিত। সকলো চৰাই বুজোৱাৰ পিছতো বুঢ়া শগুনটোৱে তাৰ পৰা যাবলৈ মান্তি নহ'ল আৰু চৰাইকেইজনীক উদ্দেশ্যি ক'বলৈ ধৰিলে, তোমালোকে যে মোৰ কথা চিন্তা কৰি ইয়ালৈ আহিছা তাৰ বাবে তোমালোকক ধন্যবাদ, কিন্তু এই গছজোপাই মোৰ পিতৃ মাতৃৰ নিচিনা। মোৰ পিতৃ মাতৃয়ে মোৰ জন্মৰ পিছত এই গছজোপাতে এৰি থৈ গৈছিল। তেওঁলোকে মোক এৰি থৈ যোৱাৰ পিছৰে পৰা মই এই গছজোপাতে খেলি ডাঙৰ হৈছোঁ। জীৱনৰ সকলো সুখ মই এই গছজোপাতে পাইছোঁ। সৰুকালৰ পৰা বুঢ়া বয়সলৈকে মোৰ যাত্ৰা এই গছজোপাতে আৰম্ভ কৰিছোঁ। এতিয়া এই বিপদৰ সময়ত মই এই গছজোপাক এৰি কেনেকৈ গুচি যাওঁ? এয়া মোৰ আটাইতকৈ ডাঙৰ স্বাৰ্থপৰতা হ'ব। কোৱা হয় যে ভক্ত শৰণাগত সেৱক যিয়ে কয় যে মই আপোনাৰে, সেইসকলক কিবা সংকট আহিলেও ত্যাগ কৰিব নালাগে। যিয়ে তেওঁলোকক সংকটত এৰি গুচি যায় তেওঁ বহুত ডাঙৰ পাপ কৰে। আৰু যিয়ে নিজৰ পিতৃ মাতৃক এৰি থৈ যোৱাৰ কথা চিন্তা কৰে বা যায়, সেইসকলে বহুত ডাঙৰ অপৰাধ কৰে। সেই সন্তানে ভৱিষ্যতে কোনো মানুহৰ সন্তান হিচাপে জন্ম ল'ব নোৱাৰে। বুঢ়া শগুনে ক'লে, মই মোৰ মৃত্যুলৈকে এই গছজোপাক এৰি কলৈকো নাযাওঁ, গতিকে তোমালোক ইয়াৰ পৰা যাব পাৰা। শগুনৰ কথা শুনি আন সকলো চৰাই নিৰাশ হৈ পৰিল আৰু নিজৰ নিজৰ স্থানলৈ গুচি গ'ল। তাৰ ভিতৰত কিছুমানে ইটোৱে সিটোক ক'বলৈ ধৰিলে যে এই বুঢ়া শগুনৰ বয়সৰ লগে লগে বুদ্ধিৰো ভ্ৰম ঘটিছে, সেয়েহে আমি বুজোৱাটোত তেওঁ ভাল নাপালে। পিছদিনা আৰু কেইজনীমান চৰায়ে বুঢ়া শগুনক বুজাবলৈ আহিলে, কিন্তু তেতিয়াও শগুনে সিহঁতক তাৰ পৰা উভতি যাবলৈ ক'লে। কিন্তু এইবাৰ চৰাই কেইজনী ঘৰলৈ নগৈ স্বৰ্গৰ ৰজা ইন্দ্ৰৰ ওচৰ পালেগৈ। ইন্দ্ৰৰ ওচৰ পাই চৰাইকেইজনী সকলো কথা বিৱৰি ক'লে যে, হে দেৱ, আমি এটা সমস্যাত পৰি আপোনাৰ ওচৰলৈ আহিছোঁ। তেতিয়া ইন্দ্ৰই ক'লে, কি সমস্যা কোৱা? তেতিয়া চৰাইকেইজনীয়ে কোৱা আৰম্ভ কৰিলে, হে দেৱ, আমি এখন জংঘলৰ এজোপাক বটগছত ঘৰ সাজি আছিলোঁ, কিন্তু কেইবছৰমান বৰষুণ নোহোৱাৰ বাবে জংঘলৰ সকলো গছ গছনিৰ লগতে সেই বটগছজোপাও শুকাই যাবলৈ ধৰিলে। সেয়া দেখি আমি সকলো চৰাই তাৰ পৰা গুচি গৈ অন্য এখন জংঘলত থাকিবলৈ ল'লোঁ। কিন্তু সেই বটগছজোপাত এটা বুঢ়া শগুনো আছিল। তেওঁ তাৰ পৰা কলৈকো নগ'ল। আমি তেওঁক আমাৰ লগত যাবলৈ বহুত বুজালোঁ, কিন্তু তেওঁ আমাক ক'লে যে তেওঁ মৃত্যুলৈকে সেই শুকান জহি খহি যোৱা বটগছজোপাতে থাকিব। আমাৰ বুজনিত তেওঁ একেবাৰে মান্তি নহ'ল। গতিকে হে দেৱ, আপোনাক অনুগ্ৰহ কৰিছোঁ, যদি আপুনি এবাৰ তেওঁক বুজাই দিয়ে কিজানি তেওঁ সেই স্থান এৰি গুচি যায়। চৰাইকেইজনীৰ কথাত মান্তি হৈ দেৱৰাজ ইন্দ্ৰই ক'লে, ঠিক আছে, মই বুঢ়া শগুনটোক বুজাম, গতিকে মোক তালৈ লৈ ব'লা। চৰাইকেইজনীৰ লগত দেৱৰাজ ইন্দ্ৰ আহি বুঢ়া শগুনৰ ওচৰত উপস্থিত হ'ল আৰু বুঢ়া শগুনটোক বুজাবলৈ আৰম্ভ কৰিলে। হে শগুনৰাজ, আপুনি যিজোপা গছত বহি আছে সেই গছজোপা জহি খহি গৈছে, কোনোবা এদিন সামান্য বতাহতে ই উঘালি পৰিব আৰু আপোনাৰো মৃত্যু হ'ব,
গতিকে এতিয়া সময় থাকোঁতেই কোনো এক সুৰক্ষিত স্থানলৈ গুচি যাওঁ। ইন্দ্ৰৰ কথা শুনি বুঢ়া শগুনটোৱে ক'বলৈ ধৰিলে, হে দেৱ, মোৰ জন্মৰ পিছত মোৰ পিতৃ মাতৃয়ে মোক এই গছজোপাতে থৈ স্বৰ্গ পাইছিল। যেতিয়া মই অসহায় আছিলোঁ তেতিয়া এই গছজোপাই মোক লালন পালন কৰি ডাঙৰ দীঘল কৰিছে। মই এই গছজোপাতে খেলি ডাঙৰ হৈছোঁ। মোৰ জীৱনৰ সকলো সুখ এই গছজোপাৰ পৰাই পাইছোঁ। এই গছজোপাতে থাকিয়েই আজি মই বুঢ়া হৈছোঁ। মোৰ সম্পূৰ্ণ জীৱন এই গছজোপাতেই কটাইছোঁ। আজি যেতিয়া এই গছজোপালৈ বিপদ আহিছে, তেনে ক্ষেত্ৰত মই এই গছজোপাক এৰি কেনেকৈ যাওঁ? মই প্ৰায় সকলোকে এনে কৰা দেখিছোঁ, যেতিয়া কোনো বিপদ আহে তেতিয়া সেই আশ্ৰয় দিয়াজনক বা সহায় কৰাজনক ত্যাগ কৰে, এৰি যায়। মই মোৰ মৃত্যুলৈকে মোৰ পিতৃ মাতৃতুল্য এই গছজোপাক এৰি কলৈ কোনা যাওঁ? বুঢ়া শগুনটোৰ মুখত এনে কথা শুনি দেৱৰাজ ইন্দ্ৰ অত্যন্ত সুখী হৈ পৰিল আৰু বুঢ়া শগুনটোক ক'লে, হে শগুনৰাজ, আপোনাৰ কথাত মই অতিকৈ সুখী হৈছোঁ। আপুনি কওক আপোনাক কি বৰ লাগে বা আশীৰ্বাদ লাগে। তেতিয়া বুঢ়া শগুনটোৱে ক'লে, হে দেৱ, আপুনি যদি বৰদান দিবই খুজিছে তেন্তে আপুনি মোক নহয় এই বটগছজোপাকে দিয়ক, কাৰণ মই এনেও বুঢ়া হৈ আহিছোঁ, মৃত্যু মোৰ নিচেই কাষত। গতিকে আপুনি এই বটগছজোপাৰ আয়ুস বঢ়াই পুনৰ ডালে পাতে ভৰাই দিয়ক, যাতে পুনৰ এই জংগলৰ সকলো পক্ষী এই গছজোপাতে নিজৰ ঘৰ সাজি থাকিব পাৰে। সকলো যেতিয়া এই গছজোপাতে থাকিব তেতিয়া সকলোৰে ভাল হ'ব আৰু মোৰো ভাল লাগিব। শগুনটোৰ কথা শুনি দেৱৰাজ ইন্দ্ৰই বটগছজোপাক পুনৰ জীৱিত কৰি ডালে পাতে সেউজীয়া কৰি তুলিলে। সম্পূৰ্ণ জংগলখনত বৰষুণেৰে পানী বিয়পাই দিলে আৰু পানী পাই শুকাই যোৱা জংগলখন পুনৰ আগৰ ৰূপ ল'লে। সকলো পশু পক্ষী জংগললৈ ঘূৰি আহিলে। যিবিলাক পক্ষী সেই বটগছজোপা এৰি গুচি গৈছিল পুনৰ সেই গছজোপাত আহি সুখেৰে থাকিবলৈ ল'লে। আৰু সকলো পক্ষীয়ে বুঢ়া শগুনৰ খোৱা বোৱাকে আদি কৰি সকলো ফালৰ পৰাই খুব সুন্দৰকৈ সেৱা কৰিবলৈ ল'লে। এনেদৰে বুঢ়া শগুনটোৱে বাকী থকা দিনকেইটা সুখেৰে পাৰ কৰিলে। প্ৰিয় দৰ্শক, আমিও আমাৰ জীৱনত এয়াই কৰিব লাগে যে কেতিয়াও বেয়া সময়ত বা বিপদত আপোনজনক ত্যাগ কৰিব নালাগে, বিশেষকৈ নিজৰ পিতৃ মাতৃক, যি আমাৰ জীৱনদাতা, যাৰ বাবে আমাৰ এই পৃথিৱীখন চোৱাৰ সৌভাগ্য ঘটিছে, যিয়ে আমাক লালন পালন কৰাত কেতিয়াও কৃপণালি কৰা নাই, নিজে দুখত থাকি হ'লেও আমাৰ বাবে সুখ বুটলি ফুৰিছে। মনত ৰাখিব, সেইসকল বহুতেই স্বাৰ্থপৰ, নিজৰ সুখৰ বাবে পিতৃ মাতৃক ত্যাগ কৰে, সেইসকলে নিজৰ পিতৃ মাতৃক দুখত ৰাখি নিজে বিদেশত থাকি সুখ বিচাৰি ঘূৰি ফুৰে। এনেকুৱা সন্তানৰ ওপৰত সঁচাই ধিক্কাৰ জন্মে, যিয়ে বুঢ়া বয়সত পিতৃ মাতৃৰ আশ্ৰয় হ'ব নোখোজে। এবাৰ ভাবি চাওক, যেতিয়া আপুনি অসহায় আছিলে তেতিয়া আপোনাৰ পিতৃ মাতৃয়ে আপোনাক এৰি থৈ গৈছিল নে? যেতিয়া আপুনি বেমাৰত পৰিছিল তেতিয়া পিতৃ মাতৃয়ে আপোনাক অসহায় কৰিছিল নে? যেতিয়া আপুনি কোনো সংকটত পৰিছিল তেতিয়া আপোনাৰ পিতৃ মাতৃয়ে আপোনাক অকলে এৰিছিল নে? যেতিয়া আপোনাৰ পিতৃ মাতৃয়ে কিবা এটা ভাল পোৱা বস্তু খাবলৈ মন কৰিছিল তেতিয়াও আপোনাক এৰি খাইছিল নে? আজি যেতিয়া তেওঁলোক বুঢ়া হৈ গ'ল তেতিয়া আপোনাৰ তেওঁলোকৰ প্ৰতি ঘৃণাৰ ভাৱ আৰম্ভ হ'বলৈ ধৰিলে। আপুনি ইমানখিনিও কৰিব নোৱাৰেনে যে বুঢ়া বয়সত তেওঁলোকৰ বাবে একমাত্ৰ সহায় হওক, আশ্ৰয় হওক? গতিকে আহক, আজিৰ পৰাই প্ৰতিশ্ৰুতিবদ্ধ হওক যে আপুনি কেতিয়াও যিয়ে পৰিস্থিতি নহওক কিয় নিজৰ পিতৃ মাতৃক নেৰে, কাৰণ আপুনিও এদিন কাৰোবাৰ পিতৃ মাতৃ নিশ্চয় হ'ব। ভগৱান শ্ৰীকৃষ্ণই কোৱা মতে, যেনে কৰ্ম তেনে ফল, এই কথাষাৰ মনত ৰাখি চলিব। ধন্যবাদ।